সুপবে মিত্রৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰু ৰকিবুলৰ অথন্তৰ Rajnitir at a big breaking news. Rakibul Hussain Okloy, Congressir Ahantusti, Rakibul Hussain Tikot Pale, Congressot Henu Bhumikompo Ahibo, Duburi Tinigoraki Bidhayake Dol Eribola Hazu Huse, Tinizon Hankhalogu Bidhayake Eribo Congress Dol, Congressir Jugdibo Ogopo Ari IDFot, Dol Eribola Hazu Huse Goraki Congressir Hankhodu, Duburi Lukohoba Homosti, Rakibula Prakepor Hambabona, Abdul Rasid Mondal, Bidhayak, Bosim Golpara, Wazid Ali Chowdhury Bidhayak, Dokhin Halmora, Abdul Rahim Ahmed Bidhayak, Borpeta. Riyakinde, itimadhye ami koisilu, je Dhuburit ek ahantusti arambho hoise, jetiyai Rakibul Hussainor naam ullekh kora hoisile. Gotike etiyar jitu khobor ami punor ebar kobo bisarisu, ei muhurtot rajnitir eta big breaking news, je Rakibul Hussainok loi Congressir majot ahantusti. Rakibul Hussaine tikot pale, Congressor bhumikompo ahibo. Dhuburi tini goraki bidhayake dol eribole hazu hoise. Tinizon hankhalogu bidhayake Congress dol eri dibo. Efale Congressot khohoniya soliye ase. Tar majote ei muhurtor jitu khobor ami apnalokok disu. Big breaking news je tinizon hankhalogu bidhayakeo Congress eribole ek prokar hazu hoise. Congress eri teolke jug dibo ogopo aru IDFot. Dol eribole anki egoraki hankhoto hazu hoise. Congress er hankhot. Dhuburi Lokosabha Samostir Rakibulok Prakheper Sambhabona Ase, Jikhon Sambhabya List Ase Tat Naam Ullekh Ase Rakibulor, Karon Nogaok Jehetu Pradyut Bordoloi Ba Gaurav Gogoi Diya Hobo, Gotike Tene Khetrot Rakibulor Babe Dhuburi Kotha Itimadhye Ullekh Korai Asile, Ar Jetiyai Ei Kothabure Ek Nichchiti Pradan Korar Dhorone Goi Ase, Tene Kuate Etiya Ahontostibur Pohorole Ahise, Etiya Ahontosti Prokash Korise Abdul Rasid Mondal Bidhayak, Teo Ahontosti Prokash Korise Ahom Gona Porishodor Teo Prohongsha Korise Aji গৰি কম সময়ৰ ভিতৰত হয়তো তেওঁ অসম গণ পৰিষদৰ যোগদান কৰিব তেওঁ ইফালে ৱাজেদ আলী চৌধুৰী ৱাজেদ আলী চৌধুৰীয়ে আনকি অসন্তুষ্টি প্ৰকাশ কৰিছে আব্দুৰ ৰহিম আহমেদ তেওঁ বৰপেটাৰ বিধায়ক তেওঁ অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু ইফালে দেখিবলে পোৱা গৈছে যে ৰকিবুল হুসেন গো বেক ৰকিবুল হুসেন মুৰ্দাবাদ ধনীৰ মুখৰ হৈ পৰিছে ধুবুৰী চাপৰ অঞ্চল ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ পাৰ্টি হিচাপে ৰকিবুল হুসেনৰ নামে চৰ্চা লাভ কৰাৰ পিছতে এতিয়া একাংশ কংগ্ৰেছ কৰ্মী ক্ষুব্ধ হৈ পৰা দেখিবলে পোৱা গৈছে পুনৰবাৰ এইখিনিটো আমি উল্লেখ কৰিব বিচাৰিছো যে এই যে ক্ষুব্ধ এই যে অসন্তুষ্টি গতিকে সেই অসন্তুষ্টিৰ বহিঃপ্ৰকাশ ঘটা দেখিবলে পোৱা গৈছে যে যেতিয়াই ৰকিবুল হুসেনৰ নাম উল্লেখ কৰা হৈছে আৰু গটিকে তেনে ক্ষেত্ৰত এই মুহূৰ্তত আমি কবলৈ ওলাইছো যে যদি তেনুকা হয় তেতিয়া হলে কিন্তু তিনি গৰাকী কো বিধায়কে কংগ্ৰেছ দল ত্যাগ কৰিব বলেন ভট্টাচাৰ্য আছে ইফালে জ্যোতিময় চক্ৰৱৰ্তী আছে প্ৰথমে আমি বলেন ভট্টাচাৰ্য আপোনাৰ ওচৰলৈ আহিছো আৰু এই মুহূৰ্তত যদি আমি কও কংগ্ৰেছৰ বাবে আন এক মুখ্য আঘাত হবলে গৈ আছে বিগ ব্ৰেকিং নিউজ আমি জনাই গৈছো যদি হে যি ধৰণৰ অসন্তুষ্টি এতিয়া কংগ্ৰেছৰ মাজত ৰকিবুল হুসেনক লৈ যদি তেওঁ টিকট পায় তেতিয়া হলে কিন্তু ভূমিকম্প আহিব বলেন নিশ্চয়কৈ পাপৰি এই মুহূৰ্তত ৰাজ্যৰ ৰাজনীতিৰ ক্ষেত্ৰৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো লোকসভা নিৰ্বাচনৰ তালিকাৰ অচিৰে প্ৰকাশ হ'ব কংগ্ৰেছৰ আৰু সেই তালিকা প্ৰকাশৰ প্ৰাক মুহূৰ্তত আহিছে এই গুৰুত্বপূৰ্ণ খবৰটো যি খবৰটো হৈছে যে ধুবুৰী লোকসভা সমষ্টিত যদি কংগ্ৰেছৰ সংখ্যালঘু সেই এগৰাকী পাৰ্টিয়ে যদি আচলতে টিকট লাভ কৰে আৰু তাৰ লগে লগে ৰাজ্যৰ ৰাজনীতিত কঁপনি উঠিব অৰ্থাৎ কংগ্ৰেছৰ ভিতৰচোৱাত খহনীয়াৰ সৃষ্টি হ'ব তিনিগৰাকী বিধায়কে তেখেতসকলৰ বিধানসভাৰ পদ ত্যাগ কৰিবলৈ সাজু হ'ব যি ধৰণে আচলতে শশী বা সিদ্দিক আহমেদৰ যি আচলতে ফৰ্মুলা সেই একেই ফৰ্মুলাত যাবলৈ সাজু হৈছে ইতিমধ্যে সকলোৰূপে তেখেতসকলৰ যিখিনি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে সম্পন্ন কৰা বুলি জানিব পৰা গৈছে তিনিগৰাকী সংখ্যালঘু সেই সমষ্টিটোৰ বিধায়ক আৰু সেই তিনিগৰাকী বিধায়কে একেলগেই তেখেতসকলে যদিহে ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুসেইনে পাৰ্টিত্ব লাভ কৰে লগে লগে তেখেতসকলে বিধায়ক পদ এৰাৰ কথা তেখেতসকলে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব বুলি এই মুহূৰ্তত জানিব পৰা গৈছে যদি সেয়া হয় তেতিয়াহ'লে ক'ব পাৰি যে ধুবুৰী লোকসভা সমষ্টিটোৰ ক্ষেত্ৰত কংগ্ৰেছৰ যি ভেটি সেই ভেটিবলেন এতিয়া যদি আমি চাওঁ আপুনি অকণমান লাইনত থওক মই এবাৰ জ্যোতিময় চক্ৰৱৰ্তীৰ ওচৰৰ পৰা আহোঁ তাৰপিছত আমি কথা পাতিম জ্যোতিময় চক্ৰৱৰ্তী আপোনাৰ ওচৰলৈ আহিছোঁ এই যে অসন্তুষ্টি এই যে ক্ষোভ এয়া ধুবুৰীত চলিছে গতিকে আপুনি আমাক ধুবুৰী গ্ৰাউণ্ড ৰিপৰ্টখিনি দিব পাৰিব যে প্ৰকৃততে হৈ কি আছে এই যে এই ৰকিবুল হুসেনৰ প্ৰসংগটো আজিৰ প্ৰসংগ নহয় ৰকিবুল হুসেনৰ যিখন সম্ভাব্য তালিকাৰ কথা কোৱা হৈছিলে তেতিয়া ৰকিবুল হুসেনৰ নাম ওলাইছিলে তেতিয়াৰ পৰা উমি উমি জ্বলি থকা একোৰা জুই নেকি যি এতিয়া এনেধৰণে বহিঃপ্ৰকাশ ঘটিছে জ্যোতিময়
হয় নিশ্চয়কৈ পাপৰি এটা বস্তু চাওক যিদিনাৰ পৰা নামটো ওলাইছে প্ৰথম দিন দেখা গৈছে ৰকিবুল হুছেইনৰ বিৰুদ্ধে পোষ্টাৰিং হৈছিল বিলাসীপাৰা ৰাজীৱ ভৱনত আৰু তাত বুকুলিকে তেওঁৰ বিৰোধিতা কৰা হৈছিল তেতিয়া কিছু কংগ্ৰেছে এইটো বুজাব বিচাৰিছিল যে এয়া বিৰোধীৰ ষড়যন্ত্ৰ বিৰোধী দলে কংগ্ৰেছক সন্মান কৰিবলৈ এনেধৰণৰ ষড়যন্ত্ৰ লিপ্ত হৈছে কিন্তু আজি যিটো চাপৰৰ প্ৰতিবাদ চাপৰ বজাৰৰ ভিতৰত দিনৰ পোহৰ প্ৰতিবাদ হৈছে আৰু প্ৰতিবাদ কৰিছে খোদ কংগ্ৰেছী লোকে আৰু তেওঁলোকে প্ৰতিবাদ কৰি এটাই কথা কৈছে আমি যিকোনো প্ৰাৰ্থী হলে স্থানীয় প্ৰাৰ্থীক মানি ল'ম কিন্তু ৰকিবুল হুছেইনক মানি নল'ম তাৰ কিন্তু কাৰণ আছে কেইবাটাও কাৰণ বদৰুদ্দিন আজমল বিগত 15 বছৰ এম পি হৈ আছে আৰু বদৰুদ্দিন আজমলৰ ভিতৰত কংগ্ৰেছৰ যি প্ৰচাৰৰ মূল এজেণ্ডা সেয়া হৈছে বিদেশী মানুহ বাহিৰৰ জিলাৰ মানুহ কিয় ধুবুৰী জিলাত বা এই সমষ্টিত আহিছে সেয়ালৈ তেওঁলোকে প্ৰচাৰ চলাই আছিল যদি ৰকিবুল হুছেইনে তেনেদৰে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব পায় তেতিয়াহ'লে কংগ্ৰেছৰ প্ৰচাৰ চলাবলৈ কোনো ইচ্ছু নাথাকিব আৰু সেই কথাতে কিন্তু দেখা গৈছে আজি চাপৰ মৰাজমজিয়াত বজাৰ মৰাপাট বজাৰৰ সন্মুখত এনেকে কংগ্ৰেছীসকল ওলাই আহিছে তেওঁলোকে ৰকিবুল হুছেইন মুদ্দাবাদ ৰকিবুল হুছেইন কৈছে তেওঁলোকে ৰকিবুল হুছেইন মুদ্দাবাদ বুলি কৈছে গতিকে তেওঁলোকৰ মাজত সেই অসন্তুষ্টিৰ বহিঃপ্ৰকাশ ঘটিছে এতিয়া প্ৰশ্নটো হৈছে জ্যোতিমা চক্ৰৱৰ্তী যদি তেনেধৰণে যেনেধৰণে ষ্ট্ৰেটেজি তৈয়াৰ কৰা হৈছে যে ধুবুৰীত ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰা হ'বই তেনেধৰণে যদি হয় যদি বুলি এইকাৰণে ক'ব নোৱাৰি কাৰণ নগাঁও যিহেতু নহয় গতিকে ধুবুৰীয়ে হ'ব ধুবুৰী হোৱাৰ লগে লগে কিন্তু তিনিগৰাকী সংখ্যালঘু বিধায়কে কংগ্ৰেছৰ কথা জ্যোতিময় হয় নিশ্চয়কৈ কেৱলমাত্ৰ তিনিগৰাকী বিধায়ক নহয় আমি যিখিনি আমাৰ হাতত এতিয়ালৈকে সূত্ৰৰ পৰা আমি জানিব পাৰিছো তৃণমূল পৰ্যায়ত কংগ্ৰেছৰ ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বলৈ যথেষ্ট ক্ষোভ আছে আৰু তৃণমূল পৰ্যায়ৰ পৰা কংগ্ৰেছ কিন্তু ভাঙি থাপান হৈ যাব তেনেকুৱা এটা ইংগিত ইতিমধ্যে পোৱা গৈছে কেৱলমাত্ৰ বিধায়ক নহয় এজন সাংসদৰ নামো আহিছে ধুবুৰী লোকসভা সমষ্টিৰ ভিতৰত বৰ্তমানে পৰিছে এই সাংসদজন আৰু সেই সাংসদজনেও কিন্তু দল ত্যাগ কৰিব এনেকুৱা এটা ইংগিত ইতিমধ্যে পোৱা গৈছে তেনে ক্ষেত্ৰত ৰকিবুল হুছেইন প্ৰাৰ্থী হৈ গলে ধুবুৰীৰ পৰা কংগ্ৰেছৰ কিন্তু বৃহৎ এটা খহনীয়া আহিব বুলি এই মুহূৰ্তত অনুমান এটা পোৱা গৈছে পাপৰি কংগ্ৰেছত খহিবলৈ আৰম্ভ কৰিছে তাৰপিছতো ভূপেন বৰা তেওঁ যিহেতু নাওবুৰিলৈ টিঙৰ পৰা ননমা মানুহ গতিকে যি হাৰত এতিয়া এনেধৰণে খহনীয়া আৰম্ভ হৈছে কংগ্ৰেছত এই খবৰটো কিন্তু অতিকৈ ডাঙৰ খবৰ কাৰণ ৰকিবুল হুছেইনে নগাঁৱত ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰাৰ কথা এইকাৰণেই নাহে কাৰণ প্ৰদ্যুত বৰদলৈ গৌৰৱ গগৈ আছে ক'ৰবাত এটা সন্ধিহান স্থিতিত আছে হয়তো প্ৰদ্যুত বৰদলৈ হ'ব গৌৰৱ গগৈ হয়তো যোৰহাটতে হ'ব পাৰে কিন্তু ৰকিবুল হুছেইন যে নগাঁৱত নহয় সেয়া ধৰো যদি নহয় যদি তেতিয়া ধুবুৰীৰ বাহিৰে আৰু গত্যন্তৰ নাই ধুবুৰী ধোৱাৰ লগে লগে তিনিওগৰাকী কিন্তু এক প্ৰকাৰ যদি আমি কওঁ যে হেভিৱেট প্ৰাৰ্থী হেভিৱেটে তেওঁলোক গতিকে তেওঁলোকৰ নাম ইতিমধ্যে আমি ক'বলৈ ওলাইছো যে আব্দুল ৰশীদ মণ্ডল মই এই বিষয়ে বলেন আপোনাক সুধিম প্ৰকৃততে যে তেওঁৰ মনৰ ভাৱ কি আছিলে ইফালে ৱাজিদ আলী চৌধুৰী ইমান দিনৰ পৰা কংগ্ৰেছ কৰা এগৰাকী হাৰ্ডকৰ কংগ্ৰেছী আৰু আনহাতে আব্দুল ৰহিম আহমেদ বলেন আপোনাৰ ওচৰলৈ আহিছো আকৌ প্ৰসংগটোলৈ চাওক পাপৰি শেহতীয়া সময়ছোৱাত ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিৰ ক্ষেত্ৰত কিছু কাম কাজ কৰিছে আৰু যদি আমি চাওঁ যে ভাৰতজোৰ ন্যায় যাত্ৰাত যেতিয়া ৰাহুল গান্ধীয়ে অভিযান চলাইছিলে বা ধুবুৰীলৈকে আগবাঢ়িছিলে সেই যাত্ৰাৰ সময়ছোৱাতে ধুবুৰীতে যিখন বিশাল জনসভা অনুষ্ঠিত কৰা হৈছিলে সেয়াও দেখিবলৈ পোৱা গৈছিল ৰকিবুল হুছেইনৰ উপস্থিতিতে সেই বৈঠকখন হৈছিলে বা সেইখন জনসভা অনুষ্ঠিত কৰা হৈছিলে লক্ষ্য কৰা হৈছিলে যে সেই সময়ৰ পৰা ৰকিবুল হুছেইনেই ধুবুৰীৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব আগবঢ়াব কিন্তু একেদৰে যদি চোৱা হয় ৱাজিদ আলী চৌধুৰী দেখিবলৈ পোৱা হৈছে যে বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেক একেই আচলতে ধুবুৰী সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰিছিলে কিন্তু তেনে অৱস্থাত দুয়োগৰাকী সংখ্যালঘু সেই নেতাক আঁতৰাই ৰকিবুল হুছেইনক নগাঁৱৰ পৰা কিদৰে আচলতে ধুবুৰীত লৈ যোৱা হ'ল আৰু ধুবুৰীত যদি তেখেতক প্ৰক্ষেপ কৰা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে এই তিনিগৰাকী সংখ্যালঘু নেতাই ইতিমধ্যেই দল এৰাৰ মনস্থ কৰিছে তেখেতসকলে স্বাভাৱিকতে কোনো কাৰণতে এই সমষ্টিটোৰ ক্ষেত্ৰত ৰকিবুল হুছেইনৰ হৈ তেখেতসকলে নিৰ্বাচনী সভা সমিতি বা অন্যান্য কাম কাজতে ৰকিবুল হুছেইনৰ সৈতে কম্প্ৰমাইজ কৰিব নাই বিচৰা বলেন লগতে থাকিব আমাৰ জ্যোতিমা চক্ৰৱৰ্তী আপুনিও লগতে থাকক এইখিনিতে এই খবৰৰ ওপৰতে আমাৰ এক বিশেষ প্ৰতিবেদন আছে আমি আগবঢ়াই ল'ম কিছু সময় মাথো ৰকিবুল হুছেইন গ' বেক ৰকিবুল হুছেইন মুৰ্দাবাদ ধ্বনিত আজিৰ দিনটোতো মুখৰ হৈ পৰিছে ধুবুৰী চাপৰ ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইনৰ নাম চৰ্চা লাভ কৰাৰ পিছতে এতিয়া একাংশ কংগ্ৰেছ কৰ্মী ক্ষুব্ধ হৈ পৰিছে চাপৰত কংগ্ৰেছ নেতা ৰকিবুল হুছেইন গো বেক ৰকিবুল হুছেইন মুৰ্দাবাদ ৰকিবুল হুছেইনলৈ সমৰ্থন নাই খোদ কংগ্ৰেছ দলৰে নেতা কৰ্মী লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰকিবুল হুছেইনক লৈ কংগ্ৰেছৰ ভিতৰতে অন্তঃকণ্ডল বিলাসীপাৰাৰ ৰাজীৱ ভৱনত পোষ্টাৰ আঁৰি দিয়াৰ পিছত এইবাৰ চাপৰত একাংশ কংগ্ৰেছ কৰ্মীয়ে ৰকিবুল হুছেইনৰ বিৰুদ্ধে প্ৰদৰ্শন কৰিলে বিক্ষোভ ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ নামত চৰ্চা লাভ কৰাত একাংশ কংগ্ৰেছ কৰ্মীয়ে এইদৰে ৰূপায়ণ কৰিলে প্ৰতিবাদী কাৰ্যসূচী
সমাগত লোকসভা নির্বাচনত বদরুদ্দিন আজমলক রুধিবলৈ কংগ্রেস দলে রকিবুল হুসাইনক প্রক্ষেপ করার কথা উলোৱাৰ লগে লগে বিক্ষুব্ধ হৈ পৰিছে কংগ্রেসী কংগ্রেস কর্মীসকলৰ মতে বদরুদ্দিন আজমল চালানী কংগ্রেস কর্মীজনো চালানী হলে কোনো পধ্যে মানি নলয় তৃণমূল কংগ্রেস কর্মীয়ে রকিবুল হুসেন মই এটা বস্তু বুজি পোৱা নাই ই যদি ইমান ডাঙৰ লিডাৰ হয় ই নগাঁত কিয় নেখেলে কি কি ভাবিছে ধুবুৰী মাটি নরম তার ধারণা ভুল ধুবুৰী মাটি হকত বিৰাট হকত আনহাতে কংগ্রেছ আই জিন্দাবাদ প্রাক্তন সাংসদ আব্দুল হামিদ জিন্দাবাদ শ্লোগানেৰে প্রতিবাদ সাব্যস্ত করে কংগ্রেছ হাইকমান্ডক প্রাক্তন সাংসদ আব্দুল হামিদক দলীয় টিকেট প্রদান করবলৈ দাবি তুলিলে প্রতিবাদকারী জনতায় ইয়াতে এজন টাইগার লুকাই আছে এই টাইগারক এতিয়ালৈকে চিনি নাপায় কিন্তু মই আশা রাখিছো অসম প্রদেশ কংগ্রেসের সভাপতি মাননীয় ভূপেন বৰা ডাঙরিয়া এবার এই ভুলটো নকরে একমাত্র যোগ্যতা প্রার্থী এজনে আছে সেইটি হল আপনার সাংসদ প্রাক্তন সাংসদ আব্দুল হামিদ নাই নাই নামানো সিহত নো নেভার নামানো সি কোন সি যদি ইমান ডাঙর লিডার সি তাক সজাই নগাঁত কিয় নেখেলে ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আৰু এনেধৰণে ৰকিবুল হুসেন গো বেক ৰকিবুল হুসেন মুৰ্দাবাদ ধ্বনি দিছে ধুবুৰী একাংশ কংগ্ৰেছ কৰ্মী ক্ষুব্ধ হৈ পৰিছে বিলাসী পৰাৰ পিছত ক্ষুব্ধ কংগ্ৰেছ কৰ্মীয়ে চাপৰতো তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে এনে ধাৰাবাহিক প্ৰতিবাদৰ পিছত এতিয়া কংগ্ৰেছৰ স্থিতি কি হ'ব নেতৃত্বৰ কি কৰিব ৰকিবুল হুসেনে দল কিংবা সম্ভাব্য পাৰ্টীয়ে নিজৰ স্থিতিত অটল থাকিব নে তৃণমূল পৰ্যায়ৰ কৰ্মীৰ আশা আকাংক্ষাৰ প্ৰতি সন্মান জনাই সলনি কৰিব নিজৰ স্থিতি ডাঙৰ কথা পুনৰ আহিছো বলেনৰ ওচৰলৈ বলেন এটা কথা হৈছে যে সাধাৰণতে আমি যদি কংগ্ৰেছৰ স্থিতিৰ কথা কওঁ তেতিয়া তেওঁলোকে যিকোনো ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত সেই সিদ্ধান্ত তেওঁলোকে কাৰ্যত ৰূপায়ণ কৰে তেওঁলোকে দলীয় কৰ্মীসকলৰ কথা এতিয়া চিন্তা কৰিব নে তেওঁলোকৰ নিজৰ যি ধৰণে তেওঁলোকে এখন তালিকা প্ৰস্তুত কৰিছে সেই তালিকা মতে যাব যদি যায় তেতিয়াহ'লে কিন্তু তেওঁলোকৰ বিপদো কিছু নিশ্চিত চাওক হাতত একেবাৰে সময় কম আৰু সেই সময়ছোৱাত হয়তো অচিৰে তালিকা প্ৰকাশৰ দিশে আগবাঢ়িছে আৰু সেই ধৰণে যদি চোৱা হয় আজি পুৱাৰে ভাগতে আচলতে দিল্লীলৈ তলব কৰিছে ভূপেন বৰাক আৰু হয়তো অচিৰে সেই তালিকাখন প্ৰকাশ হ'ব কিন্তু তালিকাখন প্ৰকাশ হোৱাৰ প্ৰাকমুহূৰ্ততে ইতিমধ্যে বুবা আহিছে যে অচিৰে কংগ্ৰেছৰ নেতৃত্বৰ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে দুগৰাকীকৈ শশী ফৰ্মুলাত ইতিমধ্যেই যোৱাৰ পিছত বিধানসভাত যোৱাৰ পিছত আন তিনিগৰাকী বিধায়ক সাজু হৈছে আৰু এই বিধায়ক তিনিগৰাকীৰ কোপ কিন্তু স্পষ্ট হৈ প্ৰকাশ পৰিছে একমাত্ৰ ধুবুৰী লোকসভা সমষ্টি নিৰ্বাচনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিষয়লৈ যিহেতুকে দলীয়ৰ মজিয়াত দেখিবলৈ পাইছোঁ যে শেহতীয়া সময়ছোৱাত যদি চোৱা হয় কংগ্ৰেছৰ যথেষ্টখিনি অজৰ আপত্তি আছে আৰু আখোৱা দূৰ কৰাৰ ক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে সেই ধৰণৰ আচলতে পৰা নাই আৰু আৰু যদি আপুনি মন কৰে যে কমলক্ষণে পুৰকাষ্ঠৰ এটা ভাষ্য আছিলে যে কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙেই আচলতে উঠা বহা যিগৰাকী প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ ক্ষেত্ৰত তেখেতসকলে যিখিনি কথা বতৰা শুনে সেয়াই একমাত্ৰ নেতাই হৈছে ৰকিবুল হুসেন আৰু সেই সূত্ৰেই আচলতে জানিব পৰা গৈছে এই যে ভিতৰ চৰা তেওঁলোকৰ যে ভিতৰ চৰাৰ এই অসন্তুষ্টিবোৰ জ্যেষ্ঠ নেতাৰ বাবে সেই জ্যেষ্ঠ নেতাজনৰ কথা বাৰম্বাৰ কৈ থকা হয় কিন্তু তেওঁলোকে সাধাৰণতে নামটো নলয় আৰু সেই জ্যেষ্ঠ নেতাৰ বাবে তেওঁলোকে দল ত্যাগ কৰি আছে অথচ সেইসকল জ্যেষ্ঠ নেতাৰে এতিয়ালৈকে চকু খোল খোৱা নাই যদি মই আপোনাৰ ওচৰলৈ পুনৰ আহিছো যিসকল তৃণমূল কৰ্মী আছে তেওঁলোক ক্ষুব্ধ হৈ পৰিছে অসন্তুষ্ট তেওঁলোকে তেওঁলোকৰ পচন্দৰ যিগৰাকী প্ৰাৰ্থী তেওঁলোকৰ কথা কৈছে বাৰু যিয়ে নহওক সেইটো পাছৰ কথা এতিয়া কথা হৈছে যে তৃণমূল কৰ্মীসকলৰ যদি গুৰুত্ব নলয় বা নুবুজে তেতিয়াহ'লে কিন্তু এটা মাৰাত্মক ভুল কৰা হ'ব কংগ্ৰেছৰ বাবে আকৌ এবাৰ নিশ্চয়কৈ পাপৰি এটা বস্তু চাওক বিগত সময়ত দেখা গৈছিল বিগত তিনিটা টাৰ্মত যদি বদৰুদ্দিন আজমলক বাদ দিওঁ তেতিয়াহ'লে তাৰ পূৰ্বত এইটো কংগ্ৰেছৰ এটা ঘাটি আছিল ধুবুৰী তেনে ক্ষেত্ৰত কংগ্ৰেছে আশা কৰিছিল এইবাৰ বদৰুদ্দিন আজমল তিনিটা টাৰ্ম হৈ যোৱাৰ পিছত তেওঁ কৈছে এদিন কাম বেছি হৈছে আৰু এইবাৰ কিন্তু কংগ্ৰেছৰ এটা ভাল সুযোগ আছিল ধুবুৰী লোকসভাৰ পৰা তেওঁলোকৰ প্ৰাৰ্থীক বিজয়ী কৰি লৈ যোৱাৰ ক্ষেত্ৰত তেনে ক্ষেত্ৰত দেখা গৈছিল ধুবুৰী লোকসভাৰ পৰা প্ৰায় বাৰজনকে স্থানীয় প্ৰাৰ্থী ইয়াৰ পৰা আবেদন কৰিছিল তাৰে ভিতৰত পাঁচজনৰ নাম ওলাই আহিছিল আব্দুল খালেক বৰপেটা জনীয়া অঞ্চলৰ আব্দুল হামিদ প্ৰাক্তন সাংসদ তিনিবাৰৰ সাংসদ তেওঁ ৰচিত মণ্ডল গোৱালপাৰা পশ্চিমৰ তেওঁ বিধায়ক ৱাজেদ আলী চৌধুৰী দক্ষিণ আমাৰ বিধায়ক মণ্ডল পাঁচজন নাম ওলাই
লোকৰ নামত পেনেলত লিষ্ট ওলাইছিল। কিন্তু এই পাঁচজনকে স্থানীয় প্ৰাৰ্থীক বঞ্চিত কৰি যেতিয়া ৰকিবুল হাছানৰ নাম ওলাবলৈ আৰম্ভ কৰিল তেতিয়া কিন্তু তৃণমূল পৰ্যায়ত দেখা গ'ল যথেষ্ট ক্ষোভ। কিন্তু তেওঁলোকৰ ক্ষোভৰ উদগ্ৰহণ ইমান দিনে হোৱা নাছিল, আজি কিন্তু সেই ক্ষোভৰ উদগ্ৰহণ দেখা গ'ল চাপৰত আৰু সেইদিনা দেখা গৈছিল বিলাসীপাৰা ৰাজীৱ ভৱনত। তেতিয়া কিন্তু কংগ্ৰেছ কৰ্মীসকলে বাৰে বাৰে এটা কথা কৈছিল, ইয়াৰ বিৰোধী চক্ৰান্ত, এই পোষ্টাৰ বেনাৰ আঁৰি দিয়া ক্ষেত্ৰত বিৰোধী চক্ৰান্ত, সেইটো কিন্তু মানুহে মানি লৈছিল। কিন্তু আজি যেতিয়া মুকলিকে ওলাই আহিল চাপৰত, ইয়াৰ কিন্তু কংগ্ৰেছৰ ভিতৰ চৰাৰ কথা মুকলিকে ওলাই আহিছে, বৰ্তমান সকলো কথা আছিলে মুকলি হৈ পৰিছে। প্ৰথম অৱস্থাত তেওঁলোকেও চাগে হয়তো তেনেধৰণে এটা কথা কবলৈ বিচাৰিছিলে যে এয়া যিহেতু বিজেপি চক্ৰান্ত, বিজেপিয়ে এনেকুৱা কৰিছে তেনেকুৱা কৰিছে, নহয় তেওঁলোকৰ ভিতৰ চৰাতে ইমান খুব অসন্তুষ্টি আছে বিশেষকৈ এই বিষয়টো লৈ। ধন্যবাদ দুয়োগৰাকীকে, মলেন আপোনাকো ধন্যবাদ, জ্যোতিমা চক্ৰৱৰ্তী আপোনাকো ধন্যবাদ জনাইছো। কিন্তু পুনৰ কৈছো, আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে ৰকিবুল হুছেইনক লৈ খুব এতিয়া ধুবুৰী তৃণমূল কৰ্মীসকলে খুব উজাৰিছে, তেওঁলোকে বিচৰা নাই, পষ্টাৰিঙৰ পিছত তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু এক প্ৰকাৰ নিৰ্বাচনৰ পূৰ্বে অথন্ত ৰকিবুল হুছেইনৰ সন্মুখতে কৰ্মীসকলে কৈছে গ' বেক ধ্বনি দিছে তেওঁলোকে। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো, যদি কিন্তু ধুবুৰী তেওঁক প্ৰাৰ্থিত্ব দিয়া হয়, প্ৰক্ষেপ কৰা হয়, অথন্তৰ হ'ব কংগ্ৰেছৰ বাবে। খবৰ আৰু আছে, সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। কংগ্ৰেছত এটাৰ পাছত আনটো মুখ্য আঘাত, তাৰ মাজতে অকলে হলেও নিৰ্বাচন খেলিবলৈ কিন্তু সংকল্প লৈছে গৌৰৱ গগৈ। কিন্তু একলা জলো নীতি লোৱাৰ পাছতো খুকুজা আঁতৰা নাই গৌৰৱ গগৈ। নগাঁৱৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চা চলাৰ পাছতো শেহতীয়াকৈ যোৰহাট লোকসভা সমষ্টিতহে তেওঁক অধিক তৎপৰ দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছ দলত কোনো নাথাকিলেও বিজেপিৰ বিৰুদ্ধে অকলেই যুঁজি যাব বুলি দৃঢ়তা প্ৰকাশ কৰিলে যুৱ সাংসদগৰাকীয়ে। ইজনৰ পিছত সিজনে এৰিছে কংগ্ৰেছ। কংগ্ৰেছৰ খহনীয়াই নিৰ্বাচনৰ পূৰ্বে আনিছে বিপদ। পিছে বিচলিত হোৱা নাই গৌৰৱ গগৈ। কংগ্ৰেছ দলত কোনো নাথাকিলে অকলে বিজেপিৰ লগত যুঁজিম বুলি হুংকাৰ গৌৰৱ গগৈ। তিতাবৰৰ এখন কংগ্ৰেছৰ সভাত অংশ লৈ মন্তব্য কৰিলে গৌৰৱে। অন্তিম সময়লৈকে যদি কোনোৱে নাথাকে, মই অকলে বিজেপিৰ লগত যুঁজিবলৈ মই সাজু হৈ আছো। আৰু এই মনৰ ভাৱ মাত্ৰ মোৰ মাজত নাই, এই মনৰ ভাৱ আজি তিতাবৰ অঞ্চলত প্ৰত্যেক কৰ্মী মঞ্চত বহি থকা প্ৰত্যেক মানুহৰ হৃদয়ত আছে যে শেষ সময়লৈকে যদি কোনোৱে নাথাকে, আমি বিজেপিৰ লগত সংগ্ৰাম কৰিবলৈ যুঁজিবলৈ আমি প্ৰস্তুত হৈ আছো। লক্ষণীয়ভাৱে গৌৰৱ গগৈ এবাৰ নগাঁৱত প্ৰাৰ্থিত্ব পাব বুলি কংগ্ৰেছৰ সূত্ৰই ৰাজহুৱা কৰিছে। সমষ্টি নগাঁৱত কিন্তু গৌৰৱ গগৈৰ শেহতীয়া তৎপৰতা দেখা গৈছে যোৰহাটত। যোৰহাটত বিহু মাৰি ৰাইজৰ মৰম আদৰ বুটলিছে গৌৰৱ গগৈ। যদি সমষ্টি নগাঁও হয়, যোৰহাটত ইমান ব্যস্ত কিয়? যোৰহাটত কংগ্ৰেছৰ প্ৰাৰ্থীক লৈ এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই। যোৰহাটেই ঠিকনা হ'বগৈ নেকি গৌৰৱ গগৈ? আনহাতে প্ৰদ্যুৎ বৰদলৈৰো মন নগাঁও এৰি নিদিয়াৰ আমাৰ দলৰ এটা আভ্যন্তৰীণ কথা। সাধাৰণতে আমাৰ নিৰ্বাচন এইটো আমাৰ এটা আছে, এনেকুৱা ধৰণৰ আমাৰ এটা নিয়ম আছে যে চবেই বিচাৰিব পাৰে, যিকোনো এজন সাধাৰণ কৰ্মীও বিচাৰিব পাৰে। গতিকে তেওঁ বিচাৰিছে, একো ডাঙৰ কথা নহয়, আৰু ময়ো বিচাৰিছোঁ। মই বিচাৰিছোঁ ছিটিং এম পি হিচাপে, মই দলক কৈছোঁ যে মই যদি লোকসভালৈ নিৰ্বাচন অৱতীৰ্ণ হ'ব লাগে, মই ছিটিং এম পি হিচাপে মই নগাঁৱৰ পৰা বিচাৰিছোঁ। তেওঁ কেইবাটাতো বিচাৰিছে, মই নগাঁৱতে বিচাৰিছোঁ। কিন্তু নগাঁৱত গৌৰৱৰ প্ৰাৰ্থিত্বক লৈ কি অভিমত প্ৰদ্যুৎ বৰদলৈ? গৌৰৱ গগৈয়েও নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট বিচৰা প্ৰসংগত তেওঁ কয় যে এয়া দলৰ এটা নিয়ম, এজন প্ৰাৰ্থীয়ে কেইবাটাও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিব পাৰে। তিতাবৰৰ পৰা অনমোল যাদৱ, জাগীৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈৰ মাজত আৰম্ভ হৈছে টিকট কেন্দ্ৰিক শীতল যুঁজ। তাৎপৰ্যপূৰ্ণভাৱে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিত সক্ৰিয় হৈ পৰিছে যদিও AICCয়ে প্ৰেৰণ কৰা নগাঁৱৰ প্ৰাৰ্থীৰ এজনীয়া তালিকাত কিন্তু গৌৰৱ গগৈৰ নাম আছে। ইফালে নগাঁও লোকসভা সমষ্টিত প্ৰাৰ্থিত্বক লৈ গভীৰ আত্মবিশ্বাসী সমষ্টিটোৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ।
মুঠৰ ওপৰত কংগ্ৰেছত এতিয়া এনেধৰণে যি ধৰণৰ চিন্তা চৰ্চা চলি আছে তাৰে যিসমূহ প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়াসমূহ দেখিবলৈ পোৱা গৈছে বিশেষকৈ নিজ নিজ সমষ্টিক লৈ তেওঁলোকৰ মাজত যি যুঁজ সেই যুঁজৰ তেওঁলোকে উত্তৰো দিছে আৰু সেই যেনেধৰণে তেওঁলোকে বিশ্বাসযোগ্যতা আনিবলৈ চেষ্টা কৰাও দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈৰ নাম আছে AICC মতে কিন্তু নগাঁৱৰ বিপৰীতে আকৌ যোৰহাটত গৌৰৱ গগৈ সক্ৰিয় অৱস্থাত দেখিবলৈ পোৱা গৈছে কিন্তু এতিয়াও প্ৰদ্যুৎ বৰদলৈ কৈ আছে তেওঁ ছিটিং MP হ'বলৈহে বিচাৰিছে নগাঁৱৰ পৰা গতিকে তেওঁ হেনো কৈ দিছে ওপৰত গতিকে এনেকুৱা ধৰণৰ কি যিবোৰ কংগ্ৰেছক লৈ চিন্তা চৰ্চা চলি আছে তাৰ মাজত সবাতোকৈ ডাঙৰ খবৰটো কিন্তু ধুবুৰীৰ পৰাহে আহিছে এইবিলাক ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত এনেকুৱা ধৰণৰ খবৰ ওলাই থাকে আৰু এইটো এতিয়াৰ কথা নহয় বহুত আগৰ পৰাই ওলাই থাকে এইবিলাকৰ কোনো ভিত্তি নাই এইবিলাক গোকাত মিছা কথা এইবিলাক সাধাৰণতে তোমালোকৰ নিচিনা মিডিয়াৰ যোগেদি সাধাৰণতে প্ৰক্ষেপিত কৰা হয় ইয়াত তেনেধৰণে প্ৰচাৰ কৰা হয় তাৰ কোনো ভিত্তি নাই যদিহে সাংসদ গৌৰৱে টিকট লাভ কৰে তেতিয়া আপুনি কংগ্ৰেছত থাকিবনে নিশ্চয় থাকিম কিয় নাথাকিম মই খালি মই এইটো কথা ঠিক যে মই জীৱনত সেই মই কৈছোঁ 16 বছৰ বয়সৰ পৰা কংগ্ৰেছ দলৰ লগত জড়িত কংগ্ৰেছ দলে মোক বহুত দিছে আজি জীৱনত যিটো প্ৰতিষ্ঠা পাইছোঁ কংগ্ৰেছ দলৰ জৰিয়তেই পাইছোঁ আৰু কংগ্ৰেছ দলৰ প্ৰতি মোৰ দায়বদ্ধতা আছে সদায় থাকিব কেৱল আত্মসন্মানৰ সৈতে যাতে কংগ্ৰেছ দলতো জীয়াই থাকিব পাৰোঁ সেইটো পৰিৱেশো মই কংগ্ৰেছ দলৰ পৰা বিচাৰিছোঁ আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত আন এক মুখ্য মাখাত সোমবাৰে বিজেপিত যোগদান কৰিব জ্যেষ্ঠ কংগ্ৰেছ নেতা কমলনাথে কমলনাথৰ লগতে আন 12 কংগ্ৰেছ বিধায়কে যোগ দিব বিজেপিত কমলনাথৰ সাংসদ পুত্ৰ নকুলনাথেও বিজেপিত যোগদান কৰিব ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছে কমলনাথ বিজেপি নেতৃত্বৰে আলোচনাৰ পাছতে গেৰুৱা বসন পিন্ধিব কমলনাথে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথ মধ্যপ্ৰদেশৰ 9-12 সাংসদ হৈছে কমলনাথ গতিকে এইখিনিতে আন এটা ডাঙৰ খবৰ আহি পৰিছে আৰু ইতিমধ্যে আমি কৈছোৱেই যে এইটোৰ পিছত সিটো মুখ্যম আঘাত কংগ্ৰেছৰ বাবে গতিকে তেনে ক্ষেত্ৰত এইবাৰ সোমবাৰে বিজেপিত যোগদান কৰিব জ্যেষ্ঠ কংগ্ৰেছ নেতা কমলনাথে কমলনাথৰ লগতে আন 12 কংগ্ৰেছী বিধায়কেও যোগ দিব বিজেপিত কমলনাথৰ সাংসদ পুত্ৰ নকুলনাথেও যোগদান কৰিব ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছে কমলনাথ বিজেপি নেতৃত্বৰে আলোচনাৰ পাছতে গেৰুৱা বসন পিন্ধিব কমলনাথে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হৈছে কমলনাথ মধ্যপ্ৰদেশৰ 9-12 সাংসদ হৈছে কমলনাথ कमलनाथ जी को लेके खबरें आई है मैं मानता हूँ उन्होंने पूरी जिंदगी कांग्रेस के आइडियोलॉजी के साथ किया साथ दिया और जब सिंधिया जी जा रहे थे तब भी उनके सारे वक्तव्य हमने सबने सुने और देखे हैं मैं मानता हूँ कि इंदिरा जी भी उनको अपना तीसरा बेटा मानते थे और इस नाते भी कि पिछले 7 साल से वो कांग्रेस पार्टी के नेतृत्व के रूप में मध्य प्रदेश में काम कर रहे थे हम सब ने हर कार्यकर्ता ने जी जान से उनकी उनको मुख्यमंत्री बनाने के लिए काम किया और कांग्रेस के आइडियोलॉजी के साथ किया हर विपरीत परिस्थिति में साथ दिया कमलनाथ जी सिंधिया जी जैसे नहीं कमलनाथ जी आइडियोलॉजी से कांग्रेसी है और पद प्रतिष्ठा के लिए कभी भी वो अपना मत नहीं बदलते हैं जिंदगी में सब पद मिले हैं उनको मैं मानता हूँ कि ये सोचना भी কি যা সকতে মই ইসকো ভি সহি নি মানতা এবাৰ বিজেপি নহয় অসম গণ পৰিষদলৈ আহিব কেইবাগৰাকীও কংগ্ৰেছৰ নেতা বিধায়ক লোকসভা নিৰ্বাচনৰ পূৰ্বে বৰণ সলাব এই সকল কংগ্ৰেছী নেতাই অগপ যোগদান কৰাৰ সম্ভাৱনা কংগ্ৰেছৰ নিলম্বিত বিধায়ক সিদ্দিক আহমেদ ৰকিবুদ্দিন আহমেদ আৰু নন্দিতা দাসৰ হাতেৰে হাতীৰ পিঠিত উঠাৰ সম্ভাৱনা আছে আন এগৰাকী বিধায়ক ৰশিদ মণ্ডলৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম গণ পৰিষদলৈ আহি আছে ভাল খবৰ কংগ্ৰেছ এৰি অগপত যোগ দিব কেইবাজনো বিধায়কে কোন কোন বিধায়ক উঠিব হাতীৰ পিঠিত বিজেপিৰ সমান্তৰালকৈ অগপত যোগদান কৰাৰ মন মেলিছে কংগ্ৰেছৰ কেইবাজনো বিধায়কে ইতিমধ্যে কংগ্ৰেছৰ পৰা নিলম্বিত বিধায়ক সিদ্দিক আহমেদে লোকসভা নিৰ্বাচনৰ পূৰ্বে অগপত যোগদান কৰাৰ কথা স্পষ্টকৈ প্ৰকাশ কৰাৰ পাছত চৰ্চা আৰম্ভ হৈছে কোন কোন কংগ্ৰেছৰ বিধায়কে যোগদান কৰিব অগপত কেৱল সিদ্দিক আহমেদেই নহয় অগপত যোগদানৰ বাবে সঘনাই যোগাযোগত আছে কামৰূপৰ 2 কংগ্ৰেছী বিধায়ক ৰকিবুদ্দিন আহমেদ আৰু নন্দিতা দাস বকু সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচনত টিকট নিশ্চিত হলে অগপত যোগ দিব কংগ্ৰেছৰ বিধায়িকা নন্দিতা দাসে একেদৰে অগপত যোগদানৰ ক্ষেত্ৰত চৰ্চা আৰম্ভ হৈছে পশ্চিম গোৱালপাৰাৰ সংখ্যালঘু বিধায়ক ৰশিদ মণ্ডলৰ নামো বিভিন্ন সভাত গোৱালপাৰাৰ বিধায়কজনে অগপত যোগদানৰ এই কথা স্বীকাৰ কৰিছে মন্ত্ৰী কেশৱ মহন্তই দলৰ শীৰ্ষ নেতৃত্বৰ সৈতে কথা পতাৰ কথাও জনালে কাৰ্যকৰী সভাপতিজনে মই কাৰো নাম কৈ নকওঁ কিন্তু যোগাযোগ হৈছে গোটেইটো অতি সোনকালে
পরিষ্কার হব। যোগাযোগটো বেছিয়ে হৈছে, ইমান নহব কিন্তু হব। বিধায়ক হৈ থকা মানুহ লোকসভা নির্বাচনের পূর্বে দুই এটা আৰু আপোনালোকে শুভ সংবাদ পাব। নির্বাচনলৈ মাত্র দেড়টা মাহ বাকি থকাত চর্চাত এই কেজন বিধায়কর নামের উপরই আরো বিধায়কর নামও যোগ হওয়ার সম্ভাবনা অধিক। হীরকজ্যোতি মালাকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।